হেল্ল' এভৰিৱান, সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বহাগ আহি পালেহিয়ে, মাজত মাত্ৰ 2-3টামান দিন বাকী। সেয়ে আজি ভাবিছোঁ মা আৰু মই পিঠাগুড়ি খুন্দোগৈ বুলি, মানে তিলপিঠা বনাবৰ কাৰণে বৰা চাউলৰ সৈতে ঢেঁকীত খুন্দিব লাগে যিহেতু। সেইকাৰণে আজি ভাবিছোঁ আমি পিঠাগুড়ি খুন্দোগৈ, পিঠা বনাম আৰু বিহুৰ কাৰণে। ক'ত খুন্দিম, কেনেকৈ খুন্দিম আপোনালোকক দেখুৱাম। ৰ'ব, এইখিনিতে আপোনালোকক এটা বস্তু দেখুৱাওঁ বুলি ভাবিছোঁ। আমাৰ ঘৰত কপৌ ফুল ফুলিছে, কেইবাজোপাও আছে কপৌ ফুলৰ গছ। তাৰে দুজোপামানত ফুলিবলৈ আৰম্ভ কৰিছে আৰু কেইজোপামানত ফুলিলে, তাকে আপোনালোকক দেখুৱাওঁ। এইজোপাত প্ৰায় ফুলি শেষেই হ'ল। ফুলি আছে, 3-4পাহমান ফুলি আছে, আৰু আছে ৰ'ব। ইয়াতো এইকেইপাহ দেৰি লাগিব ফুলিবলৈ। বাকী কেইপাহমান ফুলিছে, প্ৰায় 10পাহমানেই ফুলিছে চাগে ইয়াত। বহাগ মাহ, কপৌ ফুল। তাৰপাছত মায়ে ৰাতিপুৱাই আমি যিখিনি চাউল আজি খুন্দিম, মানে বৰা চাউলখিনি এনেকৈ এটা টৌত জুখি থৈ ল'লে। আমি 3 কেজিমান খুন্দিম আৰু তাৰপিছত এনেকৈ পানী দি তিয়াই থ'লে। আৰু এয়া যে দেখিছে তিল, এইখিনিও মায়ে তিয়াই থ'বৰ কাৰণে এনেকৈ এটা বাতিত উলিয়াই ল'লে। তাৰপিছত এনেকৈ পানী ঢালি দিলে আৰু অলপ দেৰিৰ কাৰণে তিলখিনিও তিয়াই থ'লে। তাৰপিছত এনেকৈ হাতেৰে মোহাৰি অলপ দেৰিৰ পাছতে তিলখিনি ডলা এখনত এনেকৈ টুকি পেলালে। তাৰপিছত এনেকৈ টুকাৰ পিছত ডলাখনত এনেকৈ তিলখিনি বহলাই এনেকৈ ৰ'দত শুকাবৰ বাবে অলপ দেৰিৰ কাৰণে থৈ দিলে আৰু এয়া ৰ'দত শুকাবৰ বাবে। সেয়া মা আৰু মই ওলাইছোঁ পিঠাগুড়ি খুন্দিবলৈ। ক'ত খুন্দিম আপোনালোকক দেখুৱাম ব'লক। তাৰপাছত এয়া আমি নামঘৰৰ গেটেদি সোমাই গ'লোঁ আমাৰ গাঁৱৰ ফাললৈ, আৰু খুৰাহঁতৰ ঘৰলৈ গৈছোঁ মানে আমি। আৰু এই খুৰাহঁতৰ ঘৰতে আমি প্ৰত্যেক বছৰে মানে বিহুত পিঠা খুন্দোঁ। এই ঢেঁকীটো যে দেখিছে, বহু পুৰণি ঢেঁকী হয়। বহু বছৰৰ পৰা আছে তেওঁলোকৰ ঘৰত, আৰু প্ৰত্যেক বিহুতে আমি এনেকৈ তেওঁলোকৰ ঘৰলৈ যাওঁ পিঠা খুন্দিবৰ বাবে। মায়ে সেইকাৰণে প্ৰথমে ঢেঁকীটো চাফা কৰি ল'লে। তাৰপিছত এই যে কলপাত পাৰি দিছে, এনেকৈ ঢেঁকীটোৰ চাৰিওকাষে কলপাত পাৰি দিছে, যাতে চাউলবোৰ উফৰি দূৰলৈ নাযায় আৰু কলপাতখিনিৰ ওপৰতে থাকে যাতে। তাৰপিছত এনেকৈ মায়ে চাউলখিনি দিলে। এতিয়া আমি পিঠা খুন্দিবলৈ আৰম্ভ কৰিম। এয়া আৰম্ভ কৰি দিলে। এই যে দেখিছে, এয়া আমাৰ পেহী হয়, 2গৰাকী। পেহীয়ে অলপ সহায় কৰি দিলে মাক পিঠাখিনি খুন্দাত, আৰু এনেকৈ চালনেৰে চালি মায়ে পিঠাখিনি মিহি কৰিছে। এনেকৈ আমি ঢেঁকীত পিঠাগুড়ি খুন্দিবলৈ আৰম্ভ কৰিলোঁ। এইবাৰ আকৌ ঢেঁকী দিয়াৰ পাল পৰিল মোৰ। ময়ো অলপ মাক ঢেঁকী দি সহায় কৰি দিলোঁ। তাৰ পাছত পাল পৰিল আকৌ আমাৰ খুৰাৰ ছোৱালীৰ। এয়া যে দেখিছে, তাই প্ৰথমবাৰ ঢেঁকী দিছে, অলপ সহায় কৰি দিলে। তাৰপিছত এয়া গধূলি আহি আমি পিঠা বনাবলৈ আৰম্ভ কৰিলোঁ। জনাই নজনাই ময়ো চেষ্টা কৰিলোঁ পিঠা বনাবলৈ। বহাগ বিহু আমাৰ অতিকে চেনেহৰ, নহয় জানো? সেইকাৰণে ময়ো এবাৰ বহি গ'লোঁ পিঠা বনাবৰ বাবে। আপোনালোকেও চাগে ঘৰত পিঠা বনোৱাৰ যা যোগাৰ কৰিলেই, বহুতে হয়তো বনালেই চাগে। আমিও এনেকৈয়ে তিল আৰু নাৰিকলৰ গুড়িৰে পিঠা বনালোঁ। আৰু একেবাৰে শেষত আমাৰ পিঠা হ'লগৈ 270টা। আৰু এয়া মায়ে দুভাগ কৰি থৈছে, কাৰণ এভাগ হৈছে তিল দিয়া পিঠা আৰু আগভাগ হৈছে নাৰিকল দিয়া পিঠা।